অসমত অহাৰ প্ৰতিপন্ন পৰিয়াল পৰিকল্পনাৰ আঁচনি আঁচনি ৰূপায়ণ নোহোৱা দেশৰ ছখন ৰাজ্যৰ ভিতৰত অন্তৰ্ভুক্ত অসম 2020 অসম চৰকাৰৰ নতুন লক্ষ্য ৰাজ্যত অহাৰ প্ৰতিপন্ন হৈছে পৰিয়াল পৰিকল্পনাৰ আঁচনি শেহতীয়াকৈ চলোৱা এক সমীক্ষাত পৰিয়াল পৰিকল্পনাৰ আঁচনি ৰূপায়ণ নোহোৱা দেশৰ ছখন ৰাজ্যৰ ভিতৰত স্থান লাভ কৰিছে অসমে মন কৰিবলগীয়া যে সঠিক পৰিয়াল পৰিকল্পনাৰ অভাৱৰ বাবেই দেশৰ ভিতৰত অসমতেই প্ৰসূতি মৃত্যুৰ হাৰ সৰ্বাধিক প্ৰসূতিজনিত কাৰণত অসমত প্ৰত্যেক এক লাখৰ ভিতৰত 300 গৰাকী প্ৰসূতিৰ মৃত্যু হয় আৰু ই প্ৰায় ৰাষ্ট্ৰীয় গড় হিচাপত দুগুণ বুলি কোৱা হৈছে ভাৰতত প্ৰসূতিৰ মৃত্যুৰ ক্ষেত্ৰত ৰাষ্ট্ৰীয় গড় প্ৰতি 1 লাখৰ ভিতৰত 167 গৰাকী সঠিক পৰিয়াল পৰিকল্পনাৰ অভাৱে বিপৰ্যস্ত কৰি তুলিছে ৰাজ্যৰ অৰ্থনীতি আৰু সমাজ জীৱন লক্ষণীয়ভাৱে সঠিক পৰিয়াল পৰিকল্পনাৰ আঁচনি বিফল হোৱাৰ মূল কাৰণসমূহ চিনাক্ত কৰি সমীক্ষাটোত কোৱা হৈছে মহিলা সবলীকৰণ উন্নত নোহোৱা পুৰুষৰ তুলনাত মহিলাৰ বন্ধ্যাকৰণক অগ্ৰাধিকাৰ বন্ধ্যাকৰণক লৈ চলি থকা কল্পকাহিনী আৰু অন্ধবিশ্বাস লক্ষণীয়ভাৱে পোহৰলৈ আহিছে সঠিক পৰিয়াল পৰিকল্পনাৰ অভাৱে শিশু অপৰাধী বা শিশু অপৰাধ সম্পৰ্কীয় ঘটনা উদ্বেগজনকভাৱে বৃদ্ধি কৰিছে সঠিক পৰিয়াল পৰিকল্পনাৰ অভাৱত দৰিদ্ৰ পৰিয়ালত জন্মগ্ৰহণ কৰা 6ৰ পৰা 7টি শিশুৰ অপৰাধী প্ৰৱণতা বা অপৰাধমূলক কাৰ্যত লিপ্ত থকাৰ বহু তথ্য পোৱা হৈছে যিবিলাক দৰিদ্ৰ পৰিয়ালত ল'ৰা ছোৱালীৰ সংখ্যা যদি বেছি হয় মাক দেউতাকসকলে জীৱিকা নিৰ্বাহ কৰিবলৈ ব্যস্ত হৈ থাকে তেনে অৱস্থাত কি হয় ল'ৰা ছোৱালীসকল বাহিৰলৈ যায় কিছুমান শিশু শ্ৰমত শ্ৰমিক হৈ যায় আৰু তেতিয়া তেওঁলোকে বিভিন্ন ধৰণৰ অপৰাধিক প্ৰবৃত্তিৰ লোকৰ লগত গৈ মিলিত হয় পৰিয়াল সৰু হলে তেওঁলোকৰ যত্ন আৰু সুৰক্ষাৰ যোনটো ভাৰ সেইটো মাক দেউতাকৰ ওপৰত কম হয় পৰিয়াল পৰিকল্পনাৰ আঁচনি ৰূপায়ণ নোহোৱা দেশৰ ছখন ৰাজ্যৰ ভিতৰত অসমে স্থান লাভ কৰাৰ পিছতেই তৎপৰ হৈ উঠিছে ৰাজ্য চৰকাৰ ৰাজ্য চৰকাৰে 2020 চনৰ ভিতৰত 14 লাখ লোকক পৰিয়াল পৰিকল্পনাৰ অংশীদাৰ কৰি সঠিক ব্যৱধান পদ্ধতিৰে সন্তান জন্ম দিয়াৰ সচেতনতা বৃদ্ধি কৰা আৰু প্ৰসূতি মৃত্যুৰ হাৰ ৰোধ কৰাৰ ক্ষেত্ৰত অংগীকাৰবদ্ধ হৈছে কেমেৰা পাৰ্চন সঞ্জয়ৰ সৈতে অগ্নিভ গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট